নমস্কার, এমাৰ ক্ৰিয়েচন ইউটিউব চেনেলটোলৈ মই আশিক আহমেদে আপোনালোকক স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি সন্ধিয়াৰ এটি গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। খবৰটো খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেহলৈ চাই যাব। নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। দৰ্শকসকল, আজিৰ ভিডিঅ'টো মাইক্ৰ'ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ খবৰ। যিহেতু যোৱা কেইদিন ধৰি মোক বহুতে কমেণ্ট কৰি আছিলে, গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই উত্তৰ দিবলৈ চেষ্টা কৰিম। দৰ্শকসকল, ইতিমধ্যে চৰকাৰে ঘোষণা কৰা অহা 28 নৱেম্বৰৰ পৰা মাইক্ৰ'ফাইনেন্সৰ যি ঋণ মাফ প্ৰক্ৰিয়া আছে, সেই ঋণ মাফ প্ৰক্ৰিয়া আৰম্ভ কৰিব ৰাজ্য চৰকাৰে। 28 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ যি ঋণ মাফ প্ৰক্ৰিয়া আছে, সেই ঋণ মাফ প্ৰক্ৰিয়াত 59,000 মহিলাৰ নাম অন্তৰ্ভুক্ত কৰা হৈছে, এয়া ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ইয়াত বহুতে প্ৰশ্ন কৰিছে যে যিসকলৰ নাম এই তালিকাত অন্তৰ্ভুক্ত হোৱা নাই, সেইসকলৰ ঋণ মাফ হ'বনে নাই। দৰ্শকসকল, আজি আপোনালোকক জনাই দিব বিচাৰোঁ যে আপোনালোকৰ চিন্তাৰ কোনো কাৰণ নাই, কাৰণ এই 9খন জিলাত ঋণ মাফ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ পিছত আন আন জিলাৰ তালিকা চৰকাৰে মুকলি কৰিব। এই ঋণ মাফ প্ৰক্ৰিয়াত চৰকাৰে দুটা ভাগত ভাগ কৰিব, ইতিমধ্যে ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ইয়াৰ প্ৰথম ভাগটো হৈছে বেংক একাউণ্ট এক্টিভ থকা মহিলাসকল, আৰু আন এটা হৈছে যিসকলৰ বেংক একাউণ্ট এক্টিভ নাই। এতিয়া প্ৰশ্ন হয় যেন এক্টিভ মানে হৈছে যিসকলে সময়মতে ঋণ পৰিশোধ কৰি আহিছে বেংক কৰ্তৃপক্ষৰ লগত, আৰু এক্টিভ নথকা মানে হৈছে যিসকলে ঋণ পৰিশোধ কৰিব পৰা নাই। বেংক একাউণ্ট এক্টিভ নথকাসকলক দ্বিতীয় শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে। দৰ্শকসকল, যিসকলৰ বেংক একাউণ্ট এক্টিভ নাই, সেইসকল মহিলাৰ চিন্তাৰ কোনো কাৰণ নাই। ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে ঋণ মাফ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পিছতে এক্টিভ নথকা মহিলাসকললৈ এটা পৰ্টেল মুকলি কৰি দিব বুলি ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। সেই ৱেব পৰ্টেলৰ জৰিয়তে তেওঁলোকে ঋণ মাফ প্ৰক্ৰিয়া আবেদন কৰিব পাৰিব, আৰু সেই আবেদনৰ পিছতে তেওঁলোকক ঋণ মাফ প্ৰক্ৰিয়া আৰম্ভ কৰিব বুলি ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। যদি আপোনালোকৰ এতিয়াও মনত প্ৰশ্ন উঠে, নিশ্চয় আপোনালোকে কমেণ্ট ছেকশ্যনত গৈ পেলাই কমেণ্ট কৰিব, মই আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম।